আজি শিশু দিবস উপলক্ষে অভয়পুরী আমাৰ বাপুজী উচ্চ মাধ্যমিক বিদ্যালয় তাৰপিছত অভয়পুরী কলেজ তাৰপিছত শিলারাই জাতীয় বিদ্যালয়লৈ গ'লোঁ আৰু অভয়পুরী আহিলে মোৰ এটা ভাল লাগিব দ্বিতীয় ঘৰ বুলি ক'লে ভুল কোৱা নহ'ব যথেষ্ট ইয়াতে নিজৰ নিজৰ মানুহ আছে পৰিৱেশটোৱে মোক আকৰ্ষিত কৰে আৰু য'তে নাথাকে এতিয়া চিগল চুটিত আমাৰ থিয়েটাৰ চলি আছে মই অভয়পুৰীত আছোঁ অভয়পুৰী আৰু 14, 15, 16 আমি থিয়েটাৰ আহি আছোঁ এইবাৰ ইতিহাস থিয়েটাৰৰ নাটক তিনিওখনে যথেষ্ট সমাদৰ লাভ কৰিছে বিশেষকৈ মহাৰাজে যথেষ্ট ধৰণে মানুহৰ পৰা সমাহাৰি পাইছে আৰু মই 6টা বছৰ বিৰতিৰ পিছত আহিছোঁ আৰু যথেষ্ট মৰম পাইছোঁ আশীৰ্বাদ পাইছোঁ আৰু অনাগত দিনত ভাল ভাল ছবি থিয়েটাৰত আমি অভিনয় কৰিছোঁ আজিকালি আপুনি ৱেব ছিৰিজত বেছি মনোযোগ দিয়া বুলি খবৰ পাইছোঁ ওয়েব সিরিজখন কি হয় আপুনি সিনেমা ক্ষেত্রত কবলগা হলে আপুনি 2 ঘণ্টাত আপুনি ক্যারেক্টার পারফরমেন্স কিছুমান পোৱা না যায় ওয়েব সিরিজত হলে আপুনি নিজে সব হিন্দি ওয়েব সিরিজ বিলাকত বিখ্যাত বিখ্যাত অভিনেতা অভিনেতা অভিনয় করে 6-7টা এপিসোডত বহলভাবে আপনার ক্যারেক্টারটো আর অভিনয় প্রদর্শন করবো কারণে যথেষ্ট সুবিধা আছে আর মানে এটা খুব ভাল ট্রেন হয়েছে মই ইয়ার পিছত মই এখন কৰিছো স্ক্যাম বুলি ওয়েব সিরিজ মোৰ কাৰণে প্ৰথম হ'ব আৰু যথেষ্ট ভাল কাম কৰিছে আর কে আৰু অভিজিৎ শর্মায় প্ৰযোজনা কৰিছে আৰু অনাগত দিনত আৰু কাম কৰি যাম ওয়েব সিরিজ থিয়েটার সিনেমা বুলি কথা নহয় ভাল কাম পালে এইটো অভিনয় স্টেজে হোক বা থিয়েটারে হোক ওয়েব সিরিজে হোক বা সিনেমা হোক আমি কাম কৰিছো ৰাজনৈতিক ক্ষেত্রত আগবাঢ়িব নেকি এতিয়া থিয়েটাৰ কথা পাতক থিয়েটাৰ কৰি আছোঁ ৰাজ আপুনি মহাৰাজৰ কথা সুধাক ভাল পাম যিহেতু মহাৰাজ এনেকুৱা এখন নাটক 6টা বছৰ বিৰতিৰ পিছত আহিছে আপোনালোকে মোক অনুপ্ৰেৰণা জনাব লাগে মই 6টা বছৰ বিৰতিৰ পিছত আহিছোঁ দৰ্শকে যেতিয়া হাত চাপৰি বজায় তেতিয়া অভিনয় কৰিব মন যায় অভিনেতা হিচাপে ভাল ভাল কাম আপোনালোকক উপহাৰ দি যাম কাম চাই কেনেকুৱা পায় সেইটো মোক জনাব মানে